নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ, যোগী আদিত্যনাথক হত্যাৰ ভাবুকি। যোগী আদিত্যনাথক উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ পদ এৰিবলৈ ভাবুকি। দহ দিনৰ ভিতৰত মুখ্যমন্ত্ৰীৰ পদ নেৰিলে মহাৰাষ্ট্ৰৰ এনচিপিৰ নেতা বাবা সিদ্দিকৰ দৰে হত্যা কৰাৰ ভাবুকি যোগী আদিত্যনাথক। মুম্বাইৰ যান বাহন আৰক্ষীৰ নিয়ন্ত্ৰণ কক্ষলৈ অজ্ঞাত লোকৰ বাৰ্তা। অসমৰ পাঁচখন সমষ্টিত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 5 নৱেম্বৰত ধলাইত চলাব প্ৰচাৰ, 6 নৱেম্বৰত বঙাইগাঁও আৰু ছিডলিত চলাব প্ৰচাৰ, আৰু 7 নৱেম্বৰত চামগুৰি সমষ্টি আৰু বিহালীত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পাণ্ডৱ হৈছে বিহালী সমষ্টিৰ ৰাইজ আৰু কৌৰৱ হৈছে বিজেপি চৰকাৰ। বিহালী সমষ্টিক লৈ এবাৰ গৌৰৱ গগৈৰ এই মন্তব্য। গৌৰৱ গগৈয়ে কৈছে, বিহালী সমষ্টিক লৈ যি ৰাজনীতি বিজেপিয়ে আৰম্ভ কৰিছে, এই ৰাজনীতিয়ে ভয়ংকৰ পৰিস্থিতি হ'ব। গৌৰৱ গগৈয়ে কৈছে, বৰ্তমান সময়ত বিজেপিৰ নেতাসকল ৰাৱণ হৈ পৰিছে, কিন্তু ৰাৱণ এদিন ধ্বংস হ'বই। পৰাজিত হৈছে টীম ইণ্ডিয়া। গৃহভূমিত 24 বছৰৰ মূৰত হোৱাইট ৱাশ ভাৰত। অন্তিমখন টেষ্টত 25 ৰাণত পৰাস্ত ভাৰত। 3-0 ব্যৱধানত শৃংখলা দখল নিউজিলেণ্ডৰ। অসমীয়া নহয়, ভাৰতত সংস্কৃতহে দ্ৰৌপদী ভাষা। অসমীয়া ভাষাৰ 200 বছৰো হোৱা নাই। অসমৰ জনপ্ৰিয় গায়ক তথা অভিনেতা জুবিন গাৰ্গৰ এই মন্তব্য। অসমীয়া ভাষাক দ্ৰৌপদী ভাষা হিচাপে স্বীকৃতি দিয়াৰ পাছতো অসমীয়া ভাষাক লৈ এই মন্তব্য কৰিছে জুবিন গাৰ্গে। অসমত মুছলমান জনসংখ্যা দুপাত দুপে বৃদ্ধি পাইছে। হিন্দুৱে 2টা সন্তানৰ জন্ম দিয়ে আৰু মুছলমানে নিয়ন্ত্ৰণহীনভাৱে জন্ম দিয়ে। অসমত উপস্থিত হৈ ধীৰেন্দ্ৰ শাস্ত্ৰীয়ে এই মন্তব্য কৰিছে, অসমত মুছলমানৰ সংখ্যা দুপাত দুপে আগবাঢ়িছে। এফালে মুছলমানৰ সংখ্যা আগবাঢ়ি গৈছে, আনফালে হিন্দুৰ সংখ্যা কমি আছে। হিন্দুৱে 2টাতকৈ অধিক সন্তান জন্ম দি নিদিয়ে, কিন্তু মুছলমানে নিয়ন্ত্ৰণহীনভাৱে জন্ম দি আছে। এবাৰ অসমৰ মুছলমানক লৈ এই মন্তব্য কৰিছে ধীৰেন্দ্ৰ শাস্ত্ৰীয়ে। অসমৰ মুছলমানৰ সংখ্যা 40% হ'লগৈ। পুনৰ বাংলাদেশী অনুপ্ৰৱেশকাৰী খেদাৰ হুংকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যস্ত হৈ পৰিছে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰত। ঝাৰখণ্ডত নিৰ্বাচনী প্ৰচাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুছলমানৰ সংখ্যা 40% হ'লগৈ বুলি মন্তব্য কৰিছে। আৰু অসমৰ পৰা বাংলাদেশী অনুপ্ৰৱেশকাৰী খেদাৰ হুংকাৰ দিয়াৰ কথা ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰত উল্লেখ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডৰ জনতাক উদ্দেশ্য কৰি কৈছে যে, মই মোৰ অসমত যিমানবোৰ মাদ্ৰাছা আছে সকলো বন্ধ কৰি দিম, কাৰণ আমাৰ মোল্লাৰ প্ৰয়োজন নাই, আমাৰ ডক্টৰ ইঞ্জিনিয়াৰৰ প্ৰয়োজন। অসমৰ মুছলমানে হিমন্ত বিশ্ব শৰ্মাক বাৰম্বাৰ বাধা দিয়াৰ পাছতো হিমন্ত বিশ্ব শৰ্মাই মোল্লাৰ প্ৰসংগৰ কথা উল্লেখ কৰি অসমৰ পৰা মাদ্ৰাছাসমূহ চিৰদিনলৈ বন্ধ কৰি দিয়াৰ কথা উল্লেখ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰ্তমান যেন অসমৰ ৰজা হৈ পৰিছে, অসমৰ জনতাৰ কথা তেওঁ নুশুনে, অসমৰ জনতাৰ বিপৰীত ধৰ্মী কাম কৰি আছে অসমৰ মুখ্যমন্ত্ৰী শৰ্মাই, তাৰেই যেন উমান পোৱা গৈছে ঝাৰখণ্ডৰ নিৰ্বাচনী বাসনত হিমন্ত বিশ্ব শৰ্মাৰ পৰা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে, মই যি ক'ম সেয়াই হ'ব লাগিব, মই মোৰ মতেহে অসমখন চলাম। অসমত অসমীয়া ভাষাৰ অস্তিত্ব সংকটত পৰিব, কাৰণ অসমত বাংলাদেশী অনুপ্ৰৱেশকাৰীৰ সংখ্যা বৃদ্ধি পাইছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুছলমানক তুচ্ছ তাৎচিল্য কৰিছে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰত।
ওয়াকো বোর্ডক লৈ খৰপ হৈ পৰিছে আসাদউদ্দিন ওয়েইসি আসাদউদ্দিন ওয়েইসিয়ে কৈছে ওয়াকো বোর্ডৰ সকলো সদস্য মুছলমান হ'ব লাগে কাৰণ যেতিয়া তিৰুমালা তিৰুপতি দেৱস্থানৰ সদস্য 24 জনৰ 24 জনেই হিন্দু হৈছিল তেনে ক্ষেত্ৰত অ মুছলমানক কিয় ওয়াকো বোর্ড অফ মুছলমানৰ সদস্য কৰা হৈছে আসাদউদ্দিন ওয়েইসিয়ে কৈছে নরেন্দ্র মোদিয়ে ওয়াকো বিল 2024ৰ জৰিয়তে আৰএছএছৰ এজেন্ডা পূৰণ কৰিব বিচাৰিছে নরেন্দ্র মোদিয়ে জি আইন আনিছে হিয়া ওয়াকো বসাবলৈ নহয় বৰঞ্চ মোদিয়ে এই আইনৰ জৰিয়তে আৰএছএছৰ এজেন্ডা পূৰণ কৰিব বিচাৰিছে ওয়াকো বোর্ডৰ মাটি সম্পত্তি সকলোবোৰ এতিয়া চৰকাৰৰ হাতলৈ লৈ গৈ আৰএছএছক গটাই দিব বিচাৰিছে কিন্তু এই হৰজন্ত্ৰ ভাৰতৰ মুছলমান সকলে বুজি পোৱা উচিত বুলি মন্তব্য কৰিছে আসাদউদ্দিন ওয়েইসি অসমৰ মানুহে বিজেপিক অন্তৰৰ পৰা মুচি পেলাইছে বিজেপিৰ বিৰুদ্ধে হৰপ হৈ পৰিছে অখিল গগৈ বিজেপি অসমৰ খিলঞ্জীয়া মানুহে ভাল নাপায় 2026ত বিজেপি হাৰিব আৰু হিমন্ত বিশ্ব শর্মাই কান্দি কান্দি ক্ষমা খুজিব বৰ্তমান সময়ত হিমন্ত বিশ্ব শর্মাই মূল্য বৃদ্ধিৰ পৰা আৰম্ভ কৰি স্মার্ট মিটাৰৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া মানুহক শোষণ কৰি আছে গতিকে 2026 চনত যদি অসমৰ মানুহে এই হিমন্ত বিশ্ব শর্মাৰ চৰকাৰক দলিয়াই নেপেলাই তেনেহলে ইয়াতকৈ আৰু পৰিস্থিতি ভয়ানক হ'ব হিমন্ত বিশ্ব শর্মাই জাতি মাটি ভিত্তিৰ কথা কৈ চৰকাৰ গঠন কৰিছিল আজি খিলঞ্জীয়া মানুহকে উৎছেদ কৰিছে কিন্তু এতিয়ালৈকে সংস্থাপন দিব পৰা নাই অখিল গগৈয়ে লগতে কৈছে 2026ত বিজেপি আৰু এআইইউডিএফক ব্ৰহ্মপুত্ৰত দলিয়াই পেলোৱা হ'ব বাংলাদেশলৈ খেদি পঠিয়াই দিয়া হ'ব 25 নৱেম্বৰৰ পৰা 20 ডিসেম্বৰলৈ অনুষ্ঠিত হ'ব সংসদৰ শীতকালীন অধিবেশন অধিবেশনত এক দেশ এক নিৰ্বাচন সন্দৰ্ভত হ'ব আলোচনা ৰেল লাইন সাফা কৰি থকা অৱস্থাত চলন্ত ৰেলৰ খুন্দাত নিহত 4জন ৰেলৱেৰ সাফাই কৰ্মী এক মৰমান্তিক ঘটনা সংঘটিত হৈছে ৰেলপথ সাফা কৰি থাকোতেই হঠাতে চলন্ত ৰেলৰ খুন্দা এই ভয়ংকৰ দুৰ্ঘটনাত একেলগে প্ৰাণ হেৰুৱাইছে ৰেলৱেৰ 4জন সাফাই কৰ্মী আৰু কে মৃত সকলৰ 3জনৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সৰ্বভাৰতীয় সংবাদ মাধ্যমৰ সূত্ৰ অনুসৰি শনিবাৰে বিয়লি কেৰেলাৰ পালাক্কাড় জিলাত সংঘটিত হৈছে এই দুৰ্ঘটনা খুৰান্নুৰ ষ্টেচনৰ সমীপত চলন্ত ৰেলে খুন্দা মাৰিছে 4জন কৈ সাফাই কৰ্মী